পোনপ্ৰথমে মই সমগ্ৰ অসমবাসীলৈ মই নমস্কাৰ জনাইছোঁ। আজি আমাৰ সকলোৰে প্ৰাণৰ শিল্পী হিয়াৰ আমঠু জুবিন দাক লৈ মই এটি কবিতা লিখিছোঁ, যিটো কবিতা আজি আপোনালোকৰ ওচৰত মই গাবলৈ চেষ্টা কৰিছোঁ। হয়তো ক'ৰবাত কিবা ভুল ভ্ৰান্তি হ'ব পাৰে, তাৰ বাবে আপোনালোকে মোক ক্ষমা কৰিব আৰু ভুলবোৰ আপোনালোকে যাতে মোক শুধৰাই দিয়ে। কবিতাৰ শিৰোনামা হ'ল জুবিন দা প্ৰণামো তোমাক। অসম মাতৃভূমিৰ জুবিন দা দেৱতা তুমি, শতকোটি প্ৰণামো তোমাক। কোটি কোটি জনতাৰ আজি হিয়াৰ আমঠু তুমি, যতনে ৰাখিলোঁ তোমাক হৃদয়ত আমাৰ। আকাশত জুবিন দা, বতাহত জুবিন দা, ডাৱৰৰ মাজতে তুমি আছা যে লুকাই। গছে বনে প্ৰকৃতিয়ে পশু পক্ষী সকলোৱে কান্দিছে যে তোমাকে ধিয়াই। শৰতৰ পূৰ্ণিমাৰ জোনাক নিশা, শেৱালি ফুলেও ফুলে তোমাৰ বহু কথা। অজস্ৰ মানৱৰ আজি চকুৰ পানীৰে বৈ, ৰাখিব যে পৰা নাই ধৰি। তোমাৰ অবিহনে আজি সমগ্ৰ অসমবাসীৰে পাৰ হৈছে উজাগৰে মায়াবিনী ৰাতি। ৰৈ ৰৈ বিনালে তোমাৰ সপোনৰ ছবি চাই, থাকিব যে পৰা নাই কোনো। মিনতি কৰিছোঁ তোমাক জুবিন দাৰ ৰূপতে আহি, দেখা দিয়া সকলোকে ধৰাৰ বুকুত।